বন্ধ খামত প্রার্থীর ভাগ্য কোনে পাব টিকট উৎকণ্ঠিত প্রার্থী ইয়ার মাজতে বিধায়কর ঘরে ঘরে টিকটর সম্ভাব্য প্রার্থী গোপনীয়তা রক্ষা করে দিল্লীত শীর্ষ নেতৃত্বর হাতত অর্পণ করা হল অসমৰ বিজেপির প্রার্থীর পেনেল বুধবারে পুয়ায় একেখন বিমানত এইদরে প্রার্থীর তালিকালৈ দিল্লীলৈ গৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সভাপতি ভবেশ কলিতা এতিয়া দিল্লীর বন্ধ খামক লৈ প্রার্থিত্ব প্রত্যাশীর বৃদ্ধি পাইছে উৎকণ্ঠা গোপন খামত অসম বিজেপিয়ে কার কার নামত শেষ মোহর মারে সেয়া জানিবলৈ অপেক্ষা করিব লাগিব বৃহস্পতিবারৰ শেষৰখন ৰাষ্ট্ৰীয় সমিতিৰ বৈঠকলৈ এতিয়া প্ৰশ্ন কাৰ নাম আছে প্ৰাৰ্থিত্বৰ পেনেলত প্ৰতিগৰাকী নেতাই বারে বারে ফুল লগাইছে ৰাজ্যিক নেতৃত্বলৈ ইয়াৰ মাজতে তিনিটা সমষ্টি ডিব্ৰুগড় লক্ষীমপুৰ গুৱাহাটীত উচ্চাৰিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নাম ডিব্ৰুগড় সমষ্টিৰ পৰা যদি প্ৰাক্তন মুখ্যমন্ত্ৰীজন প্ৰাৰ্থী হয় তেন্তে টিকট হেৰুৱাব লাগিব কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে বাজপেয়ী ভৱনে নিয়োগ কৰা আহ্বায়ক সহ আহ্বায়কে কোনোবাটো সমষ্টিত পাঁচজনৰ নাম প্ৰাৰ্থী হিচাপে পোৱাৰ বিপৰীতে কোনোবা সমষ্টিত পাইছে ১৭গৰাকী পৰ্যন্ত প্ৰাৰ্থীৰ নাম ইয়াৰ মাজতেই আহ্বায়ক সহ আহ্বায়কে গুৱাহাটী কৰিমগঞ্জ ধুবুৰীত পাইছে সৰ্বাধিক প্ৰাৰ্থীৰ নাম স্বাভাৱিকতে ১২টা সমষ্টিৰ ভিতৰত এটা সমষ্টিত থাকিব আহোম প্ৰাৰ্থী কমেও এটা সমষ্টিত থাকিব চাহ জনগোষ্ঠীয় প্ৰাৰ্থী কমেও এটা সমষ্টিত থাকিব মহিলা প্ৰাৰ্থী এই সময়খিনিত প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে টিকটৰ আশাত ছটফটাই থকাৰ বিপৰীতে শিলচৰৰ পৰা নাম উচ্চাৰিত হৈ থকা অসম চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই মনে প্ৰাণে টিকট নোপোৱাটোকে কামনা কৰিছে পৰিমল শুক্লবৈদ্যই বিচাৰিছে দিল্লীয়ে নামাৰক শেষ মোহৰ অৱশ্যে দলে টিকট দিলে উপায়ন্তৰ হৈ নিৰ্বাচনী যুঁজত নামিবলৈ সাজু বুলি কৈ পৰিমল শুক্লবৈদ্যৰ দাবী শিলচৰ কৰিমগঞ্জ দখল কৰিব বিজেপিয়ে গুৱাহাটী আপোনালোকে জ্ঞাত যে তিনিটা জিলা আমাৰ যিটো ডিলিমিটেশ্যন হৈছে তাৰ পাছতে তিনিটা জিলালৈ আমাৰ গুৱাহাটী এম পি চি আমাৰ দলে এটা ক্ৰাইটেৰিয়া বান্ধি দিছিল যে কাৰ কাৰ আমাৰ মতামত ল'ব লাগে আমি একৰ্ডিংলি সেই ক্ৰাইটেৰিয়াৰ ফালৰ পৰা আমি মতামত আমি গ্ৰহণ কৰিছোঁ আৰু এই মতামত আমাৰ ৰাজ্যিক কমিটি আমাক দায়িত্ব দিছিল আমি ৰাজ্যিক কমিটিৰ ওচৰত দিছোঁ প্ৰাৰ্থী ঠিক কৰিবলৈও দিয়া নাই কোন প্ৰাৰ্থী হ'লে ভাল হ'ব কমেণ্ট দিয়াৰ কাৰণেও দিয়া নাই আমাৰ যিসকল মানুহ কৰ্মকৰ্তা তেওঁলোকৰ মতামতটো দলীয় স্তৰলৈকে পৌঁছাই দিয়াৰ দায়িত্ব দিয়া হৈছিল আমি দিলোঁ ইফালে টিকট লাভৰ পূৰ্ণ সম্ভাৱনা এক প্ৰকাৰ প্ৰকট হৈ পৰাৰ পাছতেই বৃহস্পতিবাৰে পুৱাই জোনাই সমষ্টিৰ বিধায়ক ভুৱন পেগুৰ ঘৰত উপস্থিত হ'ল সাংসদ প্ৰদান বৰুৱা দলৰ সিদ্ধান্ত মতে কাম কৰাৰ ইচ্ছা প্ৰকাশ কৰি লক্ষীমপুৰৰ সাংসদজনে ক'লে এবাৰ লোকসভা নিৰ্বাচনত লক্ষীমপুৰত বিজেপিৰ ফলাফল ভাল হ'ব আমাৰ লক্ষীমপুৰ লোকসভা সমষ্টিটোৰ দলীয় কৰ্মীবিলাক মানে যথেষ্ট শক্তিশালী যে জনসাধাৰণৰ মাজত মোদী ডাঙৰীয়া বহুত বেছি পপুলাৰ বিজেপি দলৰ প্ৰতি মানুহৰ মৰম চেনেহ আছে তো সেইকাৰণে লক্ষীমপুৰ লোকসভা সমষ্টিটো বিজেপিৰ কাৰণে এক মানে একেবাৰে সহজ হৈ আছে দিল্লীত বৃহস্পতিবাৰে বিজেপিৰ ৰাষ্ট্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠক অসম বিজেপিয়ে লৈ যোৱা প্ৰাৰ্থী পেনেলৰ উপৰিও হয়তো প্ৰাৰ্থী প্ৰক্ষেপৰ সময়ত জনমন ছাৰ্ভেৰ ওপৰতো গুৰুত্ব দিব দিল্লীয়ে কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট